হয়, মণিপুৰত সৃষ্টি হোৱা যি গোষ্ঠীগত সংঘৰ্ষ বৰ্তমান সময়ত এক ভয়ংকৰ ৰূপ লৈছে। ইতিমধ্যে এক প্ৰকাৰ অগ্নিগৰ্ভা হৈ পৰিছে মণিপুৰ, আৰু তাক লৈ এতিয়া ভাৰত চৰকাৰ যথেষ্ট উদ্বিগ্ন হোৱা দেখিবলৈ পোৱা গৈছে। দুটা ফৌজৰ মাজত হোৱা যি সংঘৰ্ষ, এই সংঘৰ্ষ এতিয়া হিংসাত্মক ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে। আৰু তাৰ মাজতে দেখা গৈছে গুৱাহাটীত এই মুহূৰ্তত প্ৰতিবাদ সাব্যস্ত কৰিছে মণিপুৰী লোকসকলে। আৰু মণিপুৰত থকা যিসকল মেইটি জনগোষ্ঠীৰ যিসকল লোক আছে তেওঁলোকে এই মুহূৰ্তত প্ৰতিবাদ সাব্যস্ত কৰিছে। প্ৰব্ৰজনকাৰী লোকসকলৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰিছে, আৰু কুকিসকলে প্ৰব্ৰজনকাৰী আখ্যা দিয়ে এই মুহূৰ্তত এনেধৰণে মণিপুৰী বস্তিত তেওঁলোকে অৱস্থান কৰা দেখিবলৈ পোৱা গৈছে। এক শান্তিপূৰ্ণ প্ৰতিবাদ মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, সতীৰ্থ নৃত্য ডেকাই দেখুৱাব। আৰু তেওঁলোকৰ দাবী যে মণিপুৰত যিসকল ৰিফিউজি কুকি আছে, কুকি সম্প্ৰদায়ৰ লোকসকলৰ উদ্ভণ্ড দালি নচলিব বুলি তেওঁলোকে দাবী জনাইছে। সমান্তৰালকৈ তেওঁলোকে বিশেষভাৱে নিজৰ যি তেওঁলোকৰ খিলঞ্জীয়া যিসকল লোক আছে তেওঁলোকক আচলতে ৰক্ষা কৰিব কৈছে প্ৰবঞ্জনকাৰীৰ পৰা। আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ গুৱাহাটীত যিসকল অধ্যয়নৰত মণিপুৰত যিসকল ছাত্ৰ ছাত্ৰী আছে, শিক্ষাৰ্থী আছে, তেওঁলোকো এই মুহূৰ্তত ওলাই আহিছে আৰু তেওঁলোকেও এই প্ৰতিবাদত অংশগ্ৰহণ কৰিছে। নো এছ টি নো ৰেষ্ট, যিহেতু বিষয়টো আছিল যে মেইটিয়াসকলক যি জনজাতি মৰ্যাদা দিবলৈ চৰকাৰে তেওঁলোকে কিছু যুঁজাগ কৰিছিল, আৰু সেই সময়তে আৰু তেওঁলোকৰ ফালৰ পৰাও বিশেষ দাবী আছিল। আৰু তেনে সময়তে দেখা গ'ল যে এক শান্তিপূৰ্ণ সমদলত সংঘৰ্ষৰ সূত্ৰপাত হ'ল, আৰু তাৰপিছতেই বৰ্তমান সময়ত বহুকেইগৰাকী লোকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে। মণিপুৰত ইতিমধ্যে ইণ্টাৰনেট সেৱা বৰ্তমান সময়ত ব্যাহত কৰি দিয়া হৈছে। আমি দেখুৱাইছোঁ যে বৰ্তমান সময়ত এনেধৰণে তেওঁলোকে ইয়াত শান্তিপূৰ্ণ প্ৰতিবাদ কৰিছে। সমগ্ৰ গোটেই ঘটনাটোত তেওঁলোকে গৰিহণা দিছে, আৰু গৰিহণা দি ইয়াত প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। মই কিছু মতামত ল'বলৈ চেষ্টা কৰিম। ইয়াত যিহেতু বহু লোক আছে, পুৰুষ মহিলা সকলো ইয়াত সমবেত হৈছে। ইতিমধ্যে মহানগৰ আৰক্ষীৰ শীৰ্ষ বিষয়াসকলো ইয়াত উপস্থিত আছে। তেওঁলোকে সমগ্ৰ পৰিস্থিতি যাতে অপ্ৰীতিকৰ নহয় তাৰ বাবে তেওঁলোকে চেষ্টা চলাই আছে। বাইদেউ, আপোনালোকে কি বিচাৰে গোটেই বিষয়টো? মই বিচাৰিছোঁ কুকি মানে মণিপুৰৰ যিমান কুকি আছে চব হটা দিব, চব হটাব লাগিব। মণিপুৰে ইমান টৰ্চাৰ কৰি আছে, মণিপুৰ থকা মণিপুৰ থাকি কিনে ইমান নিকা মণিপুৰ টৰ্চাৰ কৰি আছে, এইটো নহ'ব, নচলে এইটো। তো শান্তি কৰিব লাগিব। আৰু মই বিশ্বাস দেখুৱাইছোঁ, আৰু মই মন্তব্য ল'ম তাৰ বাবে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এনেধৰণে তেওঁলোকে প্লে কাৰ্ড লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু এক প্ৰকাৰ তেওঁলোকে সকিয়নি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। আৰু যিসকল লোক আছে তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম, যিহেতু তেওঁলোকে গোটেই বিষয়টো দাবী জনাইছে চৰকাৰক, একাধিক তেওঁলোকে দাবী জনাইছে, গতিকে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। বাইদেউ, আপোনালোকে প্ৰতিবাদ কৰিছে, আজি বহুখিনি দাবী লৈছে, ইতিমধ্যে মণিপুৰৰ যি পৰিস্থিতি আপোনালোকে গম পাইছে, পৰিস্থিতি শান্ত হ'বৰ কাৰণে আপোনালোকে কি কৰিছে আৰু বৰ্তমান সময়ত চৰকাৰলৈ কি দাবী জনাব? চৰকাৰেতো আমাক এছ টিৰ কাৰণে পাৰ্মিশ্যন দিছে, কিন্তু তাহাঁতি আমাৰ একদম ঘৰ চৰ জ্বলাই দিছে আৰু একদম মানে বহুত লোকচান কৰিছে। আৰু তাহাঁতি মণিপুৰত থকাৰ কোনো যোগ্যই নহয়, তাহাঁতক ওলাই পঠাব লাগে। এতিয়া আমাক সেইটোৱে লাগে, তাহাঁতি একদম বেয়া কাম কৰি আছে। আপোনালোকৰ সৈতে পূৰ্বৰ পৰা সংঘাত আছিল নেকি? পূৰ্বৰ পৰাই আছিলে, আমাৰ সংঘাত চলিয়ে আছিলে, আৰু এতিয়া আমি চৰকাৰৰ পৰা আমি পাইছোঁ, তেতিয়াও তাহাঁতি মানে অবজেকশ্যন কৰি কিনে আমাৰ ঘৰ বাৰী চব জ্বলাই দিছে। আপোনালোকে সুৰক্ষা বিচাৰিছে? সুৰক্ষা বিচাৰিছোঁ, আৰু আমাক জাষ্টিচ লাগে, আমাক লাগে তাহাঁতক আমাক মণিপুৰৰ পৰা ওলাই দিব লাগে, ওলাই দিব লাগে। তাহাঁতি আমাৰ মণিপুৰৰ নহয়েই, তাহাঁতি কুকি হয়, তাহাঁতি য'ত তাহাঁতৰ বেলেগ জেগা আছে, তাহাঁতক যাব দিব লাগে। এনেধৰণেই দেখা গৈছে একাধিক দাবী, আৰু বৰ্তমান দেখিছোঁ দেখুৱাইছোঁ মণিপুৰী বস্তিত এই মুহূৰ্তত বৰ্তমান প্ৰতিবাদ সাব্যস্ত কৰিছে, এক শান্তিপূৰ্ণ প্ৰতিবাদ, আৰু সেই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যথেষ্ট লোক ইয়াত সমবেত হৈছে, প্ৰায় 100+ লোকৰ সমাৱেশত এই মুহূৰ্তত এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। গোটেই বিষয়টোক লৈ তেওঁলোকে ন্যায়ালয়ৰ তেওঁলোকে যিটো ন্যায়ালয়ৰ ওপৰত আস্থা ৰাখিছে, সমান্তৰালকৈ চৰকাৰৰ গোটেই বিষয়টো কেনেধৰণৰ সদিচ্ছা সেই সন্দৰ্ভতো তেওঁলোকে কিছু আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে। আৰু এনেধৰণেই বৰ্তমান সময়ত গুৱাহাটীতো প্ৰতিবাদ সাব্যস্ত হৈছে মণিপুৰৰ হিংসাত্মক ঘটনাক কেন্দ্ৰ কৰি।